বৰপেটাৰ আৰক্ষী অধীক্ষক অমিতাভ সিনহাৰ সংবাদমেল। আটকাধীন 11জন জেহাদীৰ ভিতৰত 8জন গ্ৰেপ্তাৰ, 3জনক সন্দেহজনক জেহাদীৰ বাবে খোদপোচ অব্যাহত আছে। বাংলাদেশৰ আনচাৰুল বাংলা টীম আৰু AQIS-ৰ সৈতে জড়িত আছে ধৃত 8জন জেহাদী। ইপিনে ত্ৰিপুৰা আৰু মধ্যপ্ৰদেশৰ ভূপালৰ সৈতে ধৃত 8 জেহাদীৰ লিংক পোৱা গৈছে। মধ্যপ্ৰদেশ আৰু ত্ৰিপুৰাত জেহাদী কাৰ্যকলাপত জড়িত আছিল বৰপেটাৰ জেহাদী গোটৰ। লক্ষণীয়ভাৱে 2019 চনৰ পৰাই বাংলাদেশৰ পৰা অহা 3জনকৈ বাংলাদেশী AQIS জেহাদীয়ে বৰপেটাত বাহৰ পাতি দেশত চলাই আছিল জেহাদী কাৰ্যকলাপ। 3 বাংলাদেশী নাগৰিক তথা AQIS জেহাদীৰ ভিতৰত ইতিমধ্যে মহম্মদ সুমন আৰু ফজৰ আলী ওৰফে শৰীফুল মণ্ডল ইতিমধ্যে নিয়াৰ হাতত গ্ৰেপ্তাৰ হৈ কাৰাগাৰত আছে। আনহাতে বৰপেটাত বাহৰ পাতি জেহাদৰ জাল পেলোৱা আনজন বাংলাদেশী নাগৰিক পলাতক হৈ আছে। মহম্মদ সুমনক বিগত মাৰ্চত বৰপেটাৰ হাউলিৰ ঢাকাৰিয়াপাৰাত অৱস্থিত ছাইফুল হিন্দু মাহমুদুল হাছান জামিউল হুদা ইছলামী একাডেমী নামৰ মাদ্ৰাছাখনৰ পৰা গ্ৰেপ্তাৰ কৰিছিল NIA-এ। আনহাতে আনজন বাংলাদেশী জেহাদী শৰীফুল মণ্ডলক মধ্যপ্ৰদেশৰ ভূপালত গ্ৰেপ্তাৰ কৰিছিল NIA-এ। বৰপেটাৰ আৰক্ষী অধীক্ষকে সংবাদমেলত জনোৱা মতে ধৃত 8 জেহাদীৰ ভিতৰত দেৱান হামিদুল ইছলামে বাংলাদেশলৈ অহা যোৱা কৰাৰ তথ্য লাভ কৰিছিল আৰক্ষীয়ে। জেহাদীজনে বাংলাদেশলৈ কিয় গৈছিল আৰু তাত কাৰ কাৰ সংস্পৰ্শলৈ আহিছিল সেই সম্পৰ্কে আৰক্ষীৰ জেৰা অব্যাহত আছে। আজি ধৃত 8 জেহাদীক বৰপেটাৰ মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালতত হাজিৰ কৰিব আৰক্ষীয়ে। ধৃত 8 জেহাদীক নিজৰ জিম্মাত ল'ব আৰক্ষীয়ে। ইপিনে এতিয়ালৈকে NIA-এ জেৰা কৰা নাই যদিও তেওঁলোকে নিজৰ জিম্মাত লোৱাৰ সম্ভাৱনা আছে। বৰপেটাৰ পৰা মুকুতা হোজাৰ ৰিপৰ্ট, নিউজ নেক্সট।